২৪ অক্টোবৰৰ নৰসংহাৰৰ ঐতিহাসিক ৰায়দান। এনডিএফবিৰ অধ্যক্ষ ৰঞ্জন দৈমাৰী সহ ১০জনক যাৱজ্জীৱন কাৰাদণ্ড। কাৰাদণ্ডৰ ম্যাদ উকলি যোৱা ৩জনক জৰিমনা সহ মুকলি। ন্যায়প্ৰাপ্তিৰ যুঁজত জয়ী হল বোমা বিস্ফোৰণত আহত নিহতৰ পৰিয়াল। এইখন ২০০৮ চনৰ ৩০ অক্টোবৰৰ বোমা বিস্ফোৰণত নিহত পৰিয়ালৰ ন্যায়প্ৰাপ্তিৰ ক্ষণ। এইখন চিৰদিনলৈ খুনীয়া হোৱা আহত লোকৰ আৰ্তনাদৰ প্ৰাপ্তি। আজি দিনৰ ১২:২০ত বিশেষ ন্যায়াধীশৰ দ্ৰুত আদালতে শাস্তিৰ ৰায়দান ঘোষণা কৰে। এই ৰায়দানত ৩০ অক্টোবৰৰ নৰসংহাৰৰ মূল খলনায়ক ৰঞ্জন দৈমাৰীসহ ১০জন নেতা কেডাৰক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হয়। ৰায়দান সম্পূৰ্ণ হোৱাৰ লগে লগে চি বি আইৰ তদন্তকাৰী বিষয়া আদালতৰ ভিতৰৰ পৰা ওলাই আহি মন্তব্য কৰে, এয়া চি বি আইৰ কাৰণে অন্যতম সফলতা। Awarded sentence of undergone punishment and some fine. Name please. Who are the life imprisonment? Life imprisonment, Ranjan, Daimary and all, entire 10 group, the main kingpins, they have been sentenced life imprisonment. বিশেষ ন্যায়াধীশৰ দ্ৰুত আদালতে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰে এনডিএফবিৰ অধ্যক্ষ ৰঞ্জন দৈমাৰী, এনডিএফবিৰ উপ মুখ্য সেনাধ্যক্ষ ৰিফিখান গয়াৰী উৰফে জৰ্জ বড়ো, খৰ্গেশ্বৰ বসুমতাৰী ৰাজু চৰকাৰ, অজয় বসুমতাৰী বিথৰাই উৰফে বৈশাগী, আনচাই বড়ো, ইন্দ্ৰ ব্ৰহ্ম, লোক বসুমতাৰী, ৰাজেন গয়াৰীক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰে। ইফালে বোমা বিস্ফোৰণত জড়িত আন ৩জনৰ কাৰাদণ্ডৰ ম্যাদ অন্ত পৰা হেতুকে জৰিমনাৰ সন্মুখীন হয় জয়ন্তী ব্ৰহ্ম, প্ৰভাত বড়ো আৰু মথুৰাম বড়ো। ইফালে কাৰাদণ্ডৰ ম্যাদ অন্ত পৰা হেতুকে সোমবাৰেই ২০০ টকাৰ জৰিমনা দি মুক্তি লাভ কৰিছে নীলিম দৈমাৰীয়ে। বেনিফিট অব ডাউটত দোষমুক্ত ঘোষণা কৰা হৈছে মৃদুল গয়াৰীক। এই ১০জনক যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে আৰু বাকী ৩জনক জয়ন্তী ব্ৰহ্ম, মথুৰাম ব্ৰহ্ম আৰু প্ৰভাত বড়ো, এই ৩জনক ৫ বছৰকৈ কাৰাদণ্ড দিছে আৰু তেওঁলোকক ৪টা অফেন্সত দোষী সাব্যস্ত কৰিছে আৰু ৪টা অফেন্সত প্ৰত্যেকতে ৩০০০কৈ ফাইন দিছে। ইফালে আদালত চৌহদৰ পৰা কেওজন নৰসংহাৰকাৰীক গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰলৈ লৈ যোৱা হয়। আদালত চৌহদৰ পৰা কাৰাগাৰলৈ লৈ যোৱাৰ সময়তে এনডিএফবিৰ অধ্যক্ষ ৰঞ্জন দৈমাৰীয়ে চিঞৰি চিঞৰি কৈ যায়, জেলত থাকোঁতে থাকোঁতেই বড়োলেণ্ড হৈ যাব। আজীৱন জেলত থাকোঁতে আমি আশা কৰিছোঁ ভাৰত চৰকাৰে বড়োলেণ্ড দি দিব। এই ঐতিহাসিক ৰায়দানৰ পিছত আদালত চৌহদৰ বাহিৰত এনডিএফবিৰ সমৰ্থকসকলে এনডিএফবি জিন্দাবাদ, বড়োলেণ্ড জিন্দাবাদ ধ্বনি দি পৰিস্থিতি উত্তপ্ত কৰি তোলে। আদালতৰ ৰায়কো বৈষম্যমূলক বুলি অভিযোগ তুলিলে প্ৰতিবাদকাৰীয়ে। ইফালে পুৱাৰে পৰাই অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ আশংকাত আদালত চৌহদত বিশাল নিৰাপত্তা বাহিনী মোতায়েন কৰা হৈছিল। আদালতৰ আজিৰ এই ৰায়দান ঐতিহাসিক বুলিয়েই বিবেচিত হৈছে। লক্ষণীয় যে ২০০৮ চনত গুৱাহাটী, বঙাইগাঁও, কোকৰাঝাৰ, বৰপেটাৰ ৯টাকৈ স্থানত এনডিএফবিয়ে সংঘটিত কৰা বোমা বিস্ফোৰণত ৮৮জন লোক নিহত আৰু ৫৪০জন লোক আহত হৈছিল। কেমেৰা পাৰ্চন পংকজ চলচলী আৰু সঞ্জয় বৰাৰ সৈতে ঋতিক কৌশিক আৰু অগ্নিপ গগৈ, ২৮ অসম, নৰ্থ ইষ্ট।